নমস্কাৰ মই নৱজা এটা গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছো এল পি ইউ পিৰ পাঁচ হাজাৰ পাঁচশ পঞ্চাশটা পদৰ মেৰিট লিষ্টৰ সম্পৰ্কত আৰু লগতে চাৰি হাজাৰ পাঁচশ অনলাইন আবেদন প্ৰক্ৰিয়া কৰিম আৰু অভাৰলে আলোচনা কৰা হ'ব আপোনালোকৰ কিছুমান মন্তব্য সেই মন্তব্যবিলাকক লৈ এ মই কিছু কথা কম কাৰণ কিছু মন্তব্য দিবলগীয়া আছে গতিকে মই যিহেতু বহুত বেছি কথা নকওঁ যিখিনি কথা কওঁ সেইখিনি অতি দৰকাৰী কথা কওঁ গতিকে সময় দিব আপোনালোকে আশা কৰাবলৈ শেষলৈকে চাব এতিয়া কথা হ'ল যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্ট বৰ্তমানলৈকে প্ৰকাশ কৰা নাই তাৰ আগতে চাৰি হাজাৰ পাঁচশ পদৰ অনলাইন আবেদন প্ৰক্ৰিয়া যিটো ষ্টাৰ্ট হৈ গ'ল আঠ মাৰ্চ তাৰিখৰ পৰা আঠ এপ্ৰিল তাৰিখলৈকে বহুতে এতিয়া আবেদন কৰিছে কিছুমানে কৰা নাই বহুতেই লাহে লাহে কৰিম বুলি তেওঁলোকে ৱেইট কৰি আছে যিহেতু পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিড লিষ্ট প্ৰকাশ নকৰালৈকে তেওঁলোকে আবেদন নকৰে সেইসকল প্ৰাৰ্থীক মই ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ তেওঁলোকে পাঁচ হাজাৰ পাঁচশ পঞ্চাশটা পদৰ মেৰিট লিষ্ট প্ৰকাশ কৰাৰ পিছতহে তেওঁলোকে আবেদন কৰিব যদি তেওঁলোকে নাপায় সেইসকল আচলতে শিক্ষক হোৱাৰ যোগ্যতা অৰ্জন কৰিছে আৰু তেওঁলোকে বুজি পাইছে যে এইবাৰ অভাৰলিপিং তেওঁলোকে কৰিব বিচৰা নাই কাৰণ এটা চাকৰি পাবৰ কাৰণে বহুতেই হাবা ধৰি খাই ফুৰিছে তেওঁলোকে জানে গতিকে পাঁচ হাজাৰ পাঁচশ পঞ্চাশটা পদত যদি তেওঁ মেৰিট লিষ্টত অন্তৰ্ভুক্ত হয় নামটো তেওঁ যদি নাম কৰ্তন নাযায় তেতিয়াহ'লে তেওঁ আবেদন কৰিব চাৰি হাজাৰ পাঁচশত আবেদন কৰিব কিন্তু বৰ্তমানলৈকে মেৰিট লিষ্টত তেওঁ আবেদন কৰিব বিচৰা নাই কাৰণ হয়তো মেৰিট লিষ্ট উলিয়াই দিব পাৰে এতিয়ালৈকে ঘোষণা কৰা নাই যে মেৰিট লিষ্ট মুখ্যমন্ত্ৰী মহোদয়ে কোৱা নাই কিন্তু এটা কথা কৈছিলে যে মই এঘাৰ মাৰ্চ তাৰিখে পুনৰ ফেচবুকত আহিম বুলি তেখেতে জনাইছিলে যে তেখেতে লাইভ অনুষ্ঠানত আহিব আজি যিহেতু এঘাৰ তাৰিখ ভিডিঅ'ত বনাই থকা লৈকে গতিকে এঘাৰ তাৰিখে আজি অহাৰ সম্ভাৱনা আছে গতিকে হয়তো পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা বৰ্ডৰ মেৰিট লিষ্টৰ সম্পৰ্কতো তেখেতে ক'ব পাৰে কাৰণ বহুতেই ৰিকুৱেষ্ট কৰি আছে মুখ্যমন্ত্ৰী মহোদয়ক গতিকে মই ভাবোঁ যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা বৰ্ডৰ মেৰিট লিষ্ট কোনদিনা প্ৰকাশ হ'ব সেই কথাটো জনাতো ভাল হ'ব আৰু লগতে টেট কাম ৰিক্ৰুইটমেণ্ট টেষ্টৰো হয়তো ফলাফল ঘোষণা কৰা সন্দৰ্ভত হয়তো জনাব পাৰে বহুতে আশা কৰি আছে যে যিসকলে মানে হাইস্কুল হাই ছেকেণ্ডেৰীৰ কাৰণে যিহেতু তেওঁলোকে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সামত পঢ়িছিলে সেইসকলে হয়তো ৰিজাল্টৰ সম্পৰ্কত হয়তো ক'ব পাৰে আৰু লগতে ফলাফল কিছুসংখ্যকৰ এতিয়াও ওলাবলৈ বাকী আছে সেই সম্পৰ্ক জনাব বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ গতিকে মই জনাব বিচাৰিছো যে যিসকলে চাৰি হাজাৰ পাঁচশ পদৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে অলপ দিন ধৈৰ্য ধৰক পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ মেৰিট লিষ্ট নোলোৱালৈকে আপোনালোকে ধৈৰ্য ধৰক তেতিয়া আপোনালোকৰ লাভ হ'ব কাৰণ অভাৰলেপিং নহলে আপোনাৰো লাভ সকলোৰে লাভ হ'ব এতিয়া ধৰক এতিয়া পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ আধা সংখ্যক প্ৰাৰ্থী ধৰক আবেদন কৰিলে এই চাৰি হাজাৰ পাঁচশ পদত আধা সংখ্যকে কৰা নাই গতিকে সেই যি আধা সংখ্যক কৰিলে সেই সেই আধা সংখ্যক প্ৰাৰ্থীয়ে এটা সমস্যাৰ সৃষ্টি কৰিব কাৰণ অভাৰলিভিং কেতিয়া হওক কিছুসংখ্যক নকৰিবও পাৰে কাৰণ তেওঁ আকৌ উইড্ৰ' কৰিব লাগিব গতিকে উইড্ৰ' কৰিবলৈ দিবই গতিকে সেই এটা কাম এটা বাঢ়ি যায় গতিকে কিছুমান উইড্ৰোগ কৰিব ধৰক নাজানে গতিকে অট'মেটিক যিহেতু কেঞ্চেল কৰি দিয়ে ডি ডব্লিউ এ আপোনাৰ নামটো অট'মেটিক কটন কৰিব যদি আপুনি উইড্ৰ' নকৰে আপুনি অভাৰলিভিং কৰালে কিন্তু উইড্ৰ' নকৰে নকৰিলে আপুনি তেতিয়া আপোনাৰ নাম হয়তো দুইটাতে হয়তো কাটি দিবও পাৰে বা এটা হয়তো কাটি দিবও পাৰে কবও নোৱাৰি মানে তেওঁলোকৰ কথাহে তেওঁলোকৰ ভুলৰ কমেণ্ট যদি দুইটাতে কাটি দিলে তেতিয়াহ'লে আপোনাৰ সমস্যা হৈ যাব কাৰণ এনেকুৱা নহয় যে তেওঁলোকে আৰু মানে প্ৰত্যেকটো কথাটো যে শুদ্ধ কৰিব এনেকুৱা নহয় কিবা দুইটাই হয়তো কাটিও দিব পাৰে আপোনাৰ নাম আকৌ আপুনি উঠাবলৈ যাব লাগিব যাতে সমস্যা কিছুমান আহি যাব পাৰে গতিকে মই জনাব বিচাৰো যে যিসকলে চাৰি হাজাৰ পাঁচশ পদত আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে অলপ দিন ৱেইট কৰক আৰু যিসকল ধৰক নতুনকৈ এতিয়া পাছ হৈছে চি টেট পাছ হৈছে তেওঁলোকে আবেদন কৰক তেওঁলোকক আবেদন কৰিবলৈ বাধা দিয়া নাই কাৰণ তেওঁলোকে আবেদন কৰিব পাৰে কিন্তু ধৈৰ্য ধৰক লাহে লাহে কৰিলেও আপোনাৰ হ'ব আপোনালোকে কোনখন জিলাত চাকৰিটো পোৱাৰ সম্ভাৱনা আছে সেই সম্পৰ্কত আপোনালোকে নিজে ষ্টাডি কৰিব যদি ষ্টাডি কৰি আপুনি চাই যে এইখন জিলাতে মোৰ পোৱাৰ চাঞ্চ আছে তিনিখন জিলাত যিহেতু নিৰ্বাচন কৰিবলৈ দিছে তিনিখন জিলাত আপুনি যিখনেই ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিব সেইখনতেই প্ৰথমতে চাকৰি পাব যদি আপোনাৰ কাটআে কভাৰ কৰে যদি প্ৰথমখনত নাপায় তেতিয়াহ'লে ছেকেণ্ডখনত পাব ছেকেণ্ডখনত নাপালে আপুনি থাৰ্ডখনত পাব মানে যিকোনো এখন আপোনাৰ পাবই ট'টেল মাৰ্কছটোৱে কভাৰ কৰে যিহেতু কাটাৰপে কেনেধৰণে ওলাইছে আপোনাৰ জানেই ইউ পিৰ কাৰণে টেটৰ পৰা এইট্টি পাৰ্চেণ্ট দিল্লীৰ পৰা ফাইভ পাৰ্চেণ্ট এইচ এছৰ পৰা ফাইভ পাৰ্চেণ্ট আৰু লগতে আপোনালোকৰ যদিহে স্পৰ্টছৰ চাৰ্টিফিকেট আছে বা কালচাৰল চাৰ্টিফিকেট আছে বা আপোনালোকৰ ধৰক এন চি চি আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰে সেই চাৰ্টিফিকেট দি পেলাই তাৰ কাৰণে আপোনালোকক ফাইভ মাৰ্কচ দিব মানে পাৰ্চেণ্টটো ক্ষেত্ৰত বঢ়াই দিব মানে পাৰ্চেণ্টেজেই বাঢ়ি যাব আপোনাৰ মানে ফাইভ পাৰ্চেণ্ট হৈ যাব ফাইভ মাৰ্কচ নহয় চালে ফাইভ পাৰ্চেণ্ট আপোনাৰ বাঢ়ি যাব সেই ফাইভ পাৰ্চেণ্টটো তাত যোগ কৰি দিয়ে গতিকে সেই বুলি আপুনি যিটো চাৰ্টিফিকেট দি নিদিব ধৰি লওক

হয়তো নাপাবও পাৰে আপুনি ফাৰ্ষ্ট ছেকেণ্ডত কিন্তু আপোনাক অসমৰ পৰা ৰিপ্ৰেজেণ্ট কৰিছিলে বাহিৰত তাতে আপুনি পাই চাৰ্টিফিকেট বিহু নাচিয়ে হওক বা বেলেগ কিবা কিবি নাচিয়ে হওক আপুনি পাই আছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ৰৈছে এতিয়া আপোনাক চিলেকশ্যনত আনিব ধৰি লওক এতিয়া অসমত এতিয়া ধৰক এতিয়া এই যে মানে এক লাখ নাচনী যে নাছিলে যে এক লাখ আছিলে কিমান যেন পাহৰিলোঁ নাচিছিলে যে সেইসকলে যদি সেই চাৰ্টিফিকেটখিনি দি দিয়ে তেতিয়াহ'লে কিন্তু তেওঁলোকক ৰিজেক্ট কৰিব কাৰণ মানে গিনিজ বুকত নাম উঠাব খটুৱাইছিলে আপোনালোকক ইউজ কৰিছিলে টকা চাৰ্টিফিকেটখন দিছে কিন্তু সেইখন চাৰ্টিফিকেট দি পেলাই আপোনালোকে তাত ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ডটো ৰোৱা নাই আপোনালোকে বহুতেতো নাছিলে গতিকে প্ৰত্য়কে যদি চাকৰি দিব লাগে তেতিয়াহ'লে অসমত এই যিসকলে ধৰক এতিয়া ফাইভ পাৰ্চেণ্ট যে বাঢ়ি গ'ল যে বা সিসকলে নেপাবই চাকৰি গতিকে সেইটো ভুল যাতে আপোনালোক নকৰে আৰু ডি ডব্লিউৰ কথাখিনি যাতে চালি জাৰি চাই যে কোনসকলক দিয়া হ'ব আৰু এন চি চি চাৰ্টিফিকেটৰ ক্ষেত্ৰত কিছুমানে ধৰক দুই নম্বৰী কৰিব পাৰে কিছুমান চাৰ্টিফিকেট আছে এনেকুৱা চাৰ্টিফিকেট কিছুমানে উলিয়াইছে বুলি মোক এজন কেডেটে কৈছিলে কিমানতো সঁচা মই নাজানো কিন্তু এনেকুৱা এন চি চি দুই নম্বৰী জেনেৰেলি নহয় কিন্তু কিছুমানে ধৰক এতিয়া কোনোবাজন শিক্ষকক অলপ হেৰি কৰিলে স্কুল এখনত গ'ল তেওঁক মানে জোৰ কৰিলে যে এনেকে এনেকে চাৰ্ভিখন দিব লাগে এন চি চি চাৰ্টিফিকেট উলিয়াই দিব লাগে তেওঁ দুদিনমান ধৰক ইণ্টাৰভিউ দিছিলে ধৰক এনেকে ট্ৰেইনিং দিছিলে তাৰপিছত তেওঁক এতিয়া চাৰ্টিফিকেট দগা হ'ল দি দিলে এতিয়া তেনেকুৱাকে দুই নম্বৰ হয়তো কোনোবাই কৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত চাব লাগিব এন জি চি চি চাৰ্টিফিকেট ক্ষেত্ৰতে হওক বা বি চাৰ্টিফিকেট ক্ষেত্ৰতে হওক যিসকলে প্ৰশিক্ষণ দিয়ে সেইসকলক মাতি পেলাই পৰীক্ষা নিৰীক্ষা কৰিব লাগে নহ'লে কিন্তু দুই নম্বৰী কৰিব তাতো কৰিব পাৰে কিছুমানে আজিকালি দুই নম্বৰী কোৱাত এক্সপাৰ্ট হৈ গ'ল মানে চাকৰি এটাৰ কাৰণে তেওঁলোকে কি কৰিব ঠিক নাই কিমান ধন দিব কেনেকে ধৰণৰ চাৰ্টিফিকেট আনিব ক'ব নোৱাৰি গতিকে এইখিনি কামো কৰে দুই নম্বৰীকে কিছুমানে কৰে গতিকে এইখিনি চালি যাই চাব লাগে আৰু লগতে মই জনাবিছোঁ যে স্পৰ্টছৰ চাৰ্টিফিকেটৰ ক্ষেত্ৰত স্পৰ্টছৰ চাৰ্টিফিকেট ক্ষেত্ৰত যিহেতু মানে অসমৰ পৰা ৰিপ্ৰেজেণ্ট কৰা হ'ব লাগিব বহিঃৰাজ্যত তাত তেওঁ ভালে খেলিছে প্ৰাইজ পাই আনিছে সেই সকলো ক্ষেত্ৰত যিহেতু ফাইভ মাৰ্কছ এটা দিয়া হৈছে গতিকে মই জনাবি যে আপোনালোকে অসমতে খেলি পেলাই আপোনালোকে ধৰক এতিয়া মানে ষ্টেট লেভেলত খেলিছে প্ৰাইজ পাইছে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড নহ'ব সেইখিনি চাৰ্টিফিকেট আপোনাৰ কামত নাহে গতিকে মই জনাব বিচাৰিছোঁ যে যিসকলে ধৰক আবেদন কৰিম বুলি ভাবিছে তেওঁলোকে আবেদন কৰক কিন্তু চালি জাই চাই মেলি কৰক যদি ধৰক আপুনি তিনিখন জিলাৰ নিৰ্বাচন কোৰ্ডত যদি কিবা সমস্যা হৈছে মোক জনাওক জনাওক মই সহায় কৰিম কিন্তু কথা হ'ল যে মই কেনেধৰণে সহায় কৰিম মই জনাব বিচাৰিছোঁ যে আপোনালোকে মোৰ চেনেলত জইন কৰিব লাগিব এইটিন নাইন ৰুপিজ আপুনি খৰচ কৰি জইন কৰিব লাগিব তেতিয়াহে আপুনি মানে মোৰ পৰা যিখিনি সহায় পাব লাগে জিলা নিৰ্বাচনৰ ক্ষেত্ৰত এতিয়া সহায় পাব কাৰণ এইকাৰণেই মই কৈছোঁ যে জিলা নিৰ্বাচন কৰাৰ ক্ষেত্ৰত ধৰক এতিয়া মই পইচা ল'ব নালাগে বুলি হয়তো বহুতেই ক'ব কমেণ্টত লিখিব যে আপুনি কিয় পইচা লৈছে এনেকুৱা নহয় ফ্ৰী হ'লে মানে কি বহুতেই ফোন কৰিব মোলৈ এতিয়া পোষ্ট আছে বাৰটা পোষ্ট আছে এখন জিলাত সেই বাৰটা পোষ্টৰ কাৰণে মোক পঞ্চাছজনে ফোন কৰিলে যে জিলাখন নিৰ্বাচন কৰি দিব লাগে মই পঞ্চাছজনক নিৰ্বাচন কৰিলোঁ সেই বাৰটা পোষ্টত থকা প্ৰত্যেককে বাছনি কৰিলোঁ যে সেইখন জিলা মোৰ মতে মানে ভা চালোঁ যে এইখন পোৱা চাঞ্চটো আছে তেওঁৰ মাৰ্কছে প্ৰত্যেককে দিলোঁ তেতিয়া তাক কম্পিটিশ্যন বাঢ়িব নাই বাঢ়ি যাব অভিয়াছলি কাৰণ বহুতেই ফোন মাৰি দিব ন ফ্ৰী বুলি ক'লে মানে কি হ'ব মানে এশ হয়তো ফোন মাৰি দিব পাৰে মোলৈ এদিনত গতিকে সেই এশটাই ফোন মাৰিব মোক নালাগে মোক পাঁচটাই ফোন মাৰক সেই পাঁচটাক মই বাছনি কৰি দিম সেই বাৰটা পোষ্টত সেই পাঁচজনে হয়তো সোমাই যাব পাৰে সেইখন জিলাত গতিকে মই সেইকাৰণে কৈছো যে ইয়াত যদি মই ফ্ৰী কৈ দিওঁ বহুত বেয়া হ'ব আপোনাৰ কাৰণে বেয়া সকলোৰে কাৰণে বেয়া হ'ব কাৰণ ফ্ৰীত সকলো বস্তু দিব নালাগে দিলে কিছুমান সমস্যা হৈছে এতিয়া মই ধৰক ইয়াত ডিচকাছ কৰি দিলো যে আমুকখন জিলাত আপোনাৰ আবেদন কৰিলে চাকৰিটো পোৱা মানে বেছি আছে আপোনাৰ মাৰ্কছটো চাই পেলাই কৈ দিলো মই ইয়াত সকলোৱে গম পাই গ'ল যে সেইখন জিলাতো বেছিকে মানুহ গুচি যাব পাৰে কোনোবাই ধৰক নিজে চিলেকশ্যন কৰি দিম বুলি ভাবিছিলে সেইখন জিলাত তেওঁ এতিয়া বঞ্চিত হৈ গৈছিল তেওঁ মাৰ্কছ কম আছিলে তেওঁ বাহিৰ হৈ গুচি গ'ল সেইকাৰণে মই জনাব যে মোক বহুত বেছি মানুহৰ ফোন নালাগে ধৰক যিকেইজন মানুহে ফোন কৰিবলৈ যে মই নৱজোত গগৈ যোগেদি জিলাখন নিৰ্বাচন কৰাই দিব বিচাৰিছো কাৰণ তেওঁৰ আইডিয়া খিনি মানে ঠিকে আছে সেইমতে দি আবেলিক চাকৰিটো পোৱা চাঞ্চটো বেছি আছে বহুতে আগতে পাইছে সেই কথা তেওঁ হয়তো কমো পাব পাৰে খবৰ লাভ কৰিব পাৰে কাৰোবাৰ পৰা আগতেতো তেনেকে বহুতেই পাইছে মই নিৰ্বাচন কৰি দিয়াৰ পিছত আহ তেওঁ চাকৰি পাইছে কিন্তু চাকৰি পোৱাৰ পিছত ধৰক পাহৰি গৈছে মোক সেইটো এনেকুৱা হয় মানে চাকৰি ব্যৱস্থাটো সকলোৱে পাহৰি যায় গতিকে মই সেইকাৰণে মজবুত জনাব বিচাৰিছো যে গতিকে পাহৰি যাবই মানুহেতো মানুহৰ মানুহে গতিকে পাহৰি যাব পাৰে তেওঁ কিন্তু তাৰ বিনিময়ত কিন্তু মই যে একো এটা নল'ম এনেকুৱা নহয় যে সকলোতে ফ্ৰী দি দিম এনেকুৱা নহয় মোৰোতো এটা চৰকাৰী চাকৰি কৰি থকা মানুহ নহয় মই এতিয়া ইউটিউব চলাই আছো মই এখন জুনিয়ৰ কলেজত কৰোঁ প্ৰাইভেটে হয় চৰকাৰীতে কৰা নাই মই গতিকে মোক পইচা পাতিও কিছুমান অসুবিধা হয় কেতিয়াবা আৰু সময় মই বিশেষকৈ দিব নোৱাৰোঁ গম পাইছানে মানে সময় দিবলৈ বহুত টান হৈ যায় মোৰ কাৰণ ক্লাছত ক্লাছত থাকোঁ ক্লাছ ফ্লাছ পঢ়ি থকা টাইমত ফোন আহি যায় গতিকে সমস্যা হয় গতিকে মই কাৰোবাক আৰু এনেই আৰু ফ্ৰীতে কিছুমান দিব নিবিচাৰোঁ সেইটো এটা কথা অকল এটা স্পষ্ট কৰি দিছোঁ মোৰ কথাবিলাক এনেকুৱা নহয় যে সকলোটোৱে মানে ফ্ৰী দি দিব লাগে যে আপুনি ভিডিঅ' বনায় পইচা পায় এনেকুৱা নহয় ভিডিঅ' বনালে পইচা নাপায় বহুতে ভাবে আছে ভিডিঅ' বনালে পইচা বহুত টকা ইনকাম কৰে কিয় ইমান টকা দৰকাৰ তেনেকুৱা নহয় তেনেকুৱা হোৱা হ'লেতো মই ভিডিঅ'টো আৰু ডেইলি দিলোহেন তেনেকৈ পইচা পোৱা হ'লে পইচা নাপাওঁ কাৰণে ভিডিঅ'টো ইমান দি দিওঁ কাৰণ আমি আপোনালোকেও এটা কিবা এটা আশা কৰিহে ভিডিঅ'টো চাই কিবা এটা আপোনাৰ লাভ হ'ব লাগে আৰু সেইমতে যদি মই ভাল কথাখিনি ক'ব নোৱাৰোঁ বা দিব নোৱাৰো তেতিয়াহ'লে আপোনালোকৰ নাচাবও পাৰে গতিকে সেইকাৰণেই আমিও মানে এই যে ইয়াতো যে ইউটিউবে যে পইচা এটা যে দিছে যে ইউটিউবত ভিডিঅ' কোনে বনালেনে সেই পইচাটো দিয়াৰ কাৰণেহে ভিডিঅ'টো বনাইছে মানুহবিলাকে বনায় এতিয়া কোনে ফিয়তে দিয়া হ'লে বনালেতেন নেকি আজি কোনোবা মানে ধৰক এতিয়া এপ এটা খুলিলে ফ্ৰী সকলো তাত একো মানে লাভ নাই মানে ভিডিঅ' কোনে বনালেতে নে বাৰু কোনেও নবনায় কাৰণ ইনকামৰ কাৰণেহে এইটো বনাইছে আপুনি কিবা লাভৰ কাৰণেহে মোৰ চেনেলটো চাইছে মোক চাইছে মোৰ কথাখিনি শুনিছে লষ্ট হোৱাকে আপুনি কেতিয়াও ভিডিঅ' নাচায় কাৰণ অন্য ভিডিঅ' চাব আপুনি মনোৰঞ্জনৰ ভিডিঅ' চাব মোৰ কথা কিয় শুনিব গোটেই কথাবিলাক আপোনালোকে নিজে চালি যাই চাব বহুতেই মোক বেলেগ ধৰণৰ কথা কিছুমান কৈ দিব পাৰে যে এনেকুৱা মোক কথা কৈ জিকিব নোৱাৰে মোৰ মনটো বহুত বেলেগ ধৰণৰ মানে আজিলৈকে কোনো জিকিব পৰা নাই বিভিন্ন যুক্তি দি আপোনালোকে লাভ নাই মানে সেই যুক্তিটো মই অলপ খুব কম সময়তে মই সেই কৰি দিম আপোনালোকক গতিকে সেইবিলাক কিবা কিবি কৈ লাভ নাই ঠিক আছে আজিলৈ ইমানতে সামৰিছোঁ যদি কিবা ক'ব লগা আছে নিশ্চয় কমেণ্ট চেকশ্যন লিখিব ধন্যবাদ জয় আৰু